ইয়াত মানে হুইলি মাই দিলে না ধুনিয়াকে উঠি যাব ইয়া গাই ডাল বেকান হল নমস্কাৰ হোৱাটছআপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আপোনালোকে চাই আছে মানস অসম ইউটিউব চেনেল গাইছ আমি আজি গৈ আছিলোঁ জাচৰি ৱাটাৰফল তো মানে কেছটো কি হৈছিলে জাচৰি ৱাটাৰফল আগতেও মই গৈছোঁ এবাৰ কিন্তু তেতিয়া মানে মেইন ৱাটাৰফলটো দেখাবলৈ নহ'ল আৰু আজি দেখাই আছোঁ আপোনালোকক মেইন ৱাটাৰফলটো আৰু এইফালে আহি গ'ল বিশাল আৰু আগত আছিলে সৌৰভ বল লগা যাওক এইফালে লাগি গ'ল আৰু ইয়াৰ পৰা ভিউটো চাওক পুৰা একদম সেউজীয়া সেউজীয়া হৈ থাকে আৰু মানে মোক গোপুৰ এনি টাইম প্ৰব্লেমটো মানে সদায় লগতে যাব আৰু ভাল ভাল যেতিয়া ক্লিপকেইটা লোৱা যায় তেতিয়াই এইটো মানে ডাঙৰ প্ৰব্লেমটো হয় আৰু এতিয়া এইফালে চাওক ইয়াতে মানে পুখুৰীত মাছ দিব পৰা নিচিনা অৱস্থা হৈছে আৰু ৰাস্তা কেনেকুৱা লাগিছে এইটো কোৱা সুন্দৰ সুন্দৰ দুদিন পুখুৰী পুখুৰী হৈ আছে আৰু এইফালে মানে পাতলা কৰি দিলা অলপ আৰু এতিয়া মানে দুইখন একে একে বাইক আৰু এইফালে আছিলে আমাৰ মানে ককায়েক আৰু এটা ধুনীয়া বস্তু দেখাই আছিলোঁ ককায়েকৰ পিছকাটো চাওক দাঁত চাত ফুলকি অৱস্থাই নাই দেখোন মাছ পুৰা টকলা হৈ গ'ল এইটো চাইড আৰু এইটোৱে হৈছিলে ৰাইডৰ জোচ মানে ৰিক্স লৈ অহাটো ন আমাৰ মানে একদম জন্মগত অভ্যাস এইখিনিতে অকণমান টাইম ৰখিছিলোঁ আৰু মানে মেইন আজি আমাৰ ডেষ্টিনেশ্যনটো মানে বহুত দূৰ হয় আৰু আগতেও মই গৈছিলোঁ জাচৰি ৱাটাৰফলত মানে সেইটো ৱাটাৰফল বেছিদিন হোৱা নাই এক্সপ্ল'ৰ হোৱা তো তাত বেছি ভিডিঅ' বনোৱা নাই তেনেকৈ মোৰ এটা ভিডিঅ' আছিলে আৰু তেনেকৈ লোকেল কেইটামান ভিডিঅ' আছিলে আৰু মেইন ৱাটাৰফলটো মানে সেইবাৰ দেখুওৱা নাছিলোঁ তো এইবাৰ সেইকাৰণে দেখাম বুলি ওলাই আহিলোঁ আৰু আজি অকণ সোনকালে আহিছোঁ যোৱাবাৰ দেৰিকৈ অহাৰ কাৰণে ন মেইন ৱাটাৰফলটোলৈ যাব নোৱাৰিলোঁ আৰু যিটো জেগাত গৈ আছোঁ ন এখন এখন বেলেগ দুনিয়া আপোনালোকে দেখিলে গম পাব মানে এনেকুৱা লাগে ন গৈ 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 ৰাস্তা নাই আৰু বাঁহ গছৰ মাজে মাজে গৈ থাকিব লাগে কেইখনমান সেইটো ছাইডত গাঁও আছে ন মানে বেছি মানুহ নাইকিয়া কিন্তু নালাগে যে সেইখন এখন গাঁও বা বেলেগ এখন দুনিয়া পুৰা এক্সাইটেড হৈ আছে আৰু মেইন কথা হৈছিলে সেই ছাইডটো অলপ হিলছ এৰিয়া হয় হিলছত যোৱা বুলি ক'লে ন মনটো ভাল লাগি যায় তো সেইকাৰণে আকৌ আহিলোঁ আৰু আপোনালোকক তেতিয়াই কথা দিছিলোঁ যে মই জাচৰি ৱাটাৰফলটো মেইন ৱাটাৰফলটো দেখাইহে আহিম আপোনালোকক মানে এই ছাইডটোত ন এনেকৈ ৰাস্তা পাব কাৰণ ইয়াত পাহাৰৰ পৰা মানে পাথৰ চাথৰ অনা ডাম্পাৰবিলাকে বা বালি অনা ডাম্পাৰবিলাকে ন ৰাস্তাটো বৰবাদ কৰি দিলে এইটো ৰাস্তা যিমানেই ভাল নকৰক কিয় এনেকেই থাকিব জাচৰি ৱাটাৰফল যাব হ'লে আপোনালোক এতিয়া ৰ'ব লাগিব লেফ্ট ছাইড মানে এইটো ৰাস্তা মনত ৰাখিব ইয়াৰ পৰা আগত নাযাব মানে তো অলপ আগৰ পৰা ৰাস্তা দেখিব কি ধুনীয়া লাগে মানে মাজে মাজে বেয়া আছে তো গোটেইখনকে মানে খিচিৰি বনাই থোৱা নিচিনা হৈ আছে ফাইনেলি ভিউ চাওক এতিয়া ভিউ এনজয় কৰিব আৰু আপোনালোকক দেখাই গৈ থাকিম ধুনীয়াকৈ ৰাস্তাবিলাক আৰু ইয়াৰ পৰা মানে আৰু এটা জেগা পাৰ হ'ব লাগিব তাৰপিছৰ পৰা পূৰা পাহাৰ পূৰা এনেকুৱা আপ হয় এতিয়ালৈকে মানে আপত যোৱা নাই আমি আৰু মানে এইফালেও কিবা এটা লোকেল মাৰ্কেট আছে তো আজি হৈছিলে বজাৰ বাৰ তো এইখিনি জেগাত অলপ লাহে লাহে আহিব মানুহবিলাকৰ ৰিয়েকশ্যন চাওক তাৰমান ৰিয়েকশ্যন দিছে চবেই ঘূৰি ঘূৰি তো এনেকুৱা জেগাবিলাকত আহিলে মানে এইটো এটা বস্তু ভাল লাগে একদম মানুহৰ ৰিয়েকশ্যনটো ন তামাম দিয়ে তামাম মই কৈ আছিলোঁ যে পূৰা একদম আপৰ ৰাস্তাটো আৰু মেইন ৰাস্তাটো আহি পাই গ'লোহি আৰু এতিয়া ইয়াৰ পৰা ৰাস্তাটো চাওঁ পূৰা চিধা হয় মানে পাথৰৰ ওপৰে ওপৰে যাব লাগিব আৰু মাজে মাজে এনেকুৱা কেইটামান ৰাস্তা আছে ব্ৰেক যদি নধৰে ন ডাইৰেক্ট শ্লিপ খাই গুচি আহিব আৰু ৰাস্তা চাওঁ গাইছ ইয়া পূৰা অফ ৰোডিং গাইছ মোৰ বাইক গুচি যাব যেনেকৈ নহওক বাকীকেইজন আহিছে নহয় পেটলা আহিব পৰা নাই চ' গাইছ আমি আহি পাই গ'লোঁ মেইন ৰাস্তাটো আৰু এতিয়া ৰাস্তাটো চাওক মানে এনেকুৱা পূৰা আপ হয় আৰু এনেকুৱা ৰাস্তাত ন আহিবৰ কাৰণে বহুত দিগদাৰ মেইন কথা আছিলে ডাঙৰ ডাঙৰ পাথৰ আছিলে আৰু এতিয়া কি হ'ল যাওঁতে যাওঁতে পৰা চাঞ্চ তুমি পৰিবা আমি কণ্টেণ্ট বনাম আমাৰ এইটো কণ্টেণ্ট হৈ যাব তুমি পৰি দিলে হ'ল খালি নপৰিলেও এনেই বাগৰি দিবা বাকীখিনি আমি উঠাই লৈ যাওঁ খাপলাদন নাম দিছোঁ ইয়াৰ খাপলাদন হে ভগৱান মোৰ মূৰটো নে তোৰ মূৰটো আপে টুৰটো তো এতিয়া পা আচল অফ ৰোডিং ষ্টাৰ্ট ৰাস্তা চাওক পূৰা আপ হয় ইয়াত মানে হুইলি মাৰি দিলে না ধুনীয়াকৈ উঠি যাব আৰু গাইছ এইফালে চাওক গাড়ীখন কেনেকৈ আহিছে ও একে এখন শিলৰ সাপু ভাল সাপু এখন দি দিছে অ' গাইছ এইফালে গাড়ী যাওঁতে যাওঁতে এইটো এটা লিকেই হৈ গ'লগৈ ধুনীয়া আৰু এতিয়াৰ পৰা ৰাস্তা চাব মানে আপ ডাউন পূৰা মানে আৰু ইয়াত যদি কিবা কাৰণত বৰষুণ দিলে ন শেষ আৰু
আর রাস্তাটো অবস্থা দেখিছে রঙা রঙা মাত্র কোন দিলে না বাইক নিব নোৱাৰা অবস্থা হৈ যাব তো বৰকুনটো যাতে নিদিয়ে ও মাই গড ও কাকত থকা গছবিলাকত কিবা কাইট থাকে আগতো মোৰা হতে কাইটে বিনিছে ইয়া ৰবা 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 তুমি এই চাইডেদি উঠাবা হা ফিলক মানে এটা তাকে উঠিল নহলে ও কৃষ্ণ ৰাংগালি বসাবা আৰু ওকে গাইস একটু বাৰু দিগো কাফলা কাফডাল জোৱাদি গৈছে ভিডিও বনাবৰ কাৰণে কোড কোড আহিব লগা হৈছে ইমান ভাল ভাল ৰাস্তা থাকিও আমি তাত নাযাওঁ আৰু এতিয়া ইয়াত আহি মৰিছোঁ গাইছ অ মাই গড ইয়াতকৈ বেটাৰ পথাৰ এখনত যোৱা হ'লে ভাল আছিলে আৰু মোৰ বাইকটো বিন্দাছ উঠি যায় মই টেনশ্যন নলওঁ আপুনি লৈ যাওক চাইডেদি অঁ চবেৰে ভাড়া পামটো নাইকিয়া হৈ গৈছে দিছত আহি যাব এইফালে আহি পেলাই চবৰে ফাটি গৈছে আজি মেইন কথা হৈছিলে বৰষুণ চৰষুণ দি থকাৰ কাৰণে কোনো বাইক উঠাব পৰা নাই আৰু এইফালে আহি আছিলে বা বিশাল বাবু কেনেকুৱা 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 লাগিছে মজা লাগিছে ফাটিছেনে ফাটা নাই বাইক যাওঁতে ফাটিব চবৰে আৰু ধোঁৱাদাৰ খুলি ইয়াত ধৰিব লাগিব চলা এইটো সেইটা গুচি যাব আৰু গাছ এফালে মানে এনেকুৱা লাগিছে যে একদম কিবা লাডাখত অহাৰ নিচিনা লাগিছে লাডাখতে এনেকুৱা ধৰণে ৰাস্তা কণ্ডিশ্যন চাওক এফালে দেখা পাইছে মানে কেনি বাইকখন আনিব কোনো মানে লিক দেখাই নাপায় এইখিনি জেগাত আৰু মেইন কথা কি হৈছে ডাঙৰ ডাঙৰ গাড়ীবিলাক গৈ গৈ পূৰা বোকা কৰি দিলে লিকটো ছেকেণ্ড ৱাটাৰ ক্ৰছিং মানে কিমান দ আছে চাই লওঁ নহ'লে বাইক লৈ গ'লে দিগদাৰ হ'ব তুমি এবাৰ চেণ্ডেল পিন্ধা আছে ন চাই লওচোন দটো কিমান আছে লোকেল ব্ৰিজ দেখা পাইছোঁ বাপৰে তো চাই ল'ব লাগিব দলংখনত দি বাইক যাব পাৰে নে নোৱাৰে গাইজ তো সৰু সুৰাকে এটা যোগাৰ লগাই থৈছিল এইখিনি দলং এখনৰ আমাক এনেকে ক'বাচোন আমি পিছত আহি থাকিম নহয় তেতিয়া এইছো অলপতো যাওঁ এটা ঘৰত আহি যায় বহুত চিলিম হ'ব দেই ছেকেণ্ড টাইম মাক চাম দিব লাগিব এই লিপটোৱে লিপটোৱে আহি থাকা আৰু এতিয়া এইখিনিৰ পৰা মানে পানীৰ ছাউণ্ড শুনিছোঁ কিন্তু এইখিনি জেগা ন যাওঁতে অৱস্থা নাইকিয়া কৰি দিব গাইছ চকা এৰিবই নোৱাৰি বেকা এটা সৰুকৈ মানে এটা ৱাটাৰফল দেখা পাইছোঁ এইখিনি পানী চাওক কিমান চাফা আৰু এইফালে মোৰ বাইক আকৌ পৰিলে থাৰ্ড টাইম আৰু এইফালে দেখা পাইছে বাইক মানে আকৌ এইখিনি জেগাত পৰিছে এইখিনি জেগাতে মানে বেছি পূৰা খেলাই পৰা নিচিনা হৈ আছে আৰু এতিয়া মানে এটা ধুনীয়া বস্তু দেখাই আহিছিলোঁ গাই আৰু এইটো চাওক পূৰা চাফা পানী অকণমান মানে মুখখন ধুই লওঁ জোতাৰ ভিতৰত আকৌ পানী সোমাই গ'ল